বেকার বিপ্লব। নয়নতৰা, তুমি জানানে তুমি যে মোৰ প্ৰিয় নাৰী। ঐ বৰ ভোকা তোৰ তোমাৰ অবৰ্তমান সপোনতো বাস্তৱতো কিছুমান বুট জোতা পিন্ধা এদল কেঁচা মঙহৰ ভক্ষক দানৱৰূপী কিছুমান ছয়তান। তোমাক লৈ সপোন আছিল মোৰ অজু, কিন্তু বুট জোতা পৰিহিতৰ বাবে আজি স্তব্ধ মোৰ সেই সপোনবোৰ যেন ভঙা শামুকৰ টুকুৰা। তোমাক ভাল পাইছিলো বহুত, কিন্তু তোমাতকৈ বেছি ভাল পাইছিলো এই মাটি মোৰ জাতিক। তোমাক ভাল পোৱাৰ পাপেই দহিছে মোক, তোমাৰ বাবেই মই আজি পৰাজিত স্বাধীনতাৰ লাভত। মোৰ হাতত জ্বলন্ত চিগাৰেট নাথাকিব পাৰে, কিন্তু ধোঁৱা আছে দেশক লেলিহানৰ পৰা মুক্তি দিবলৈ। ৰাতিপুৱা দৈনিক বাতৰি পঢ়িব মোক স্বাধীনতা নালাগে, একাপ চাহ খাবলৈ মোক স্বাধীনতা নালাগে। স্বাধীনতা লাগে মাথো দেশক বচাবলৈ, দেশক শাসন কৰিবলৈ। খাকী পোছাক পৰিহিত কেইটামান মেনেজ মাষ্টৰ, যি মেনেজ মাষ্টৰে সন্ত্ৰাসবাদী বুলি হত্যা কৰিছিল মোৰ জননী। মোৰ দৰেই বহুতেই বিচাৰে চক্ৰবেহু ভেদি সিহঁতক ৰোধ কৰিব। চলা বেকাৰ বন্দিত্বই যে নিঃশেষ কৰিলে মোৰ সপোনৰ স্বাধীনতাৰ বাসনা। চৌদিশে আজি কক বকাই থকা, মৃত্যুৰ সৈতে যুঁজি থকা প্ৰিয় নাৰী। ঐ বৰ ভোকা তোৰ তোমাৰ অবৰ্তমান সপোনতো বাস্তৱতো কিছুমান বুট জোতা পিন্ধা এদল কেঁচা মঙহৰ ভক্ষক দানৱৰূপী কিছুমান ছয়তান। তোমাক লৈ সপোন আছিল মোৰ অজু, কিন্তু বুট জোতা পৰিহিতৰ বাবে আজি স্তব্ধ মোৰ সেই সপোনবোৰ যেন ভঙা শামুকৰ টুকুৰা। তোমাক ভাল পাইছিলো বহুত, কিন্তু তোমাতকৈ বেছি ভাল পাইছিলো এই মাটি মোৰ জাতিক। তোমাক ভাল পোৱাৰ পাপেই দহিছে মোক, তোমাৰ বাবেই মই আজি পৰাজিত স্বাধীনতাৰ লাভত। মোৰ হাতত জ্বলন্ত চিগাৰেট নাথাকিব পাৰে,
কিন্তু ধোঁৱা